হেল্ল' ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আপোনালোকে যদি HS অৰ্থাৎ ক্লাছ 12ৰ এক্সাম দিছিলে আৰু ৰিজাল্টটো কেতিয়া দিব আৰু ৰিজাল্টটো দিয়াৰ তৎক্ষণাত লগে লগে আপুনি আপোনাৰ হাতত থকা স্মাৰ্টফোনৰ জৰিয়তে কেনেকৈ ৰিজাল্টখন চেক কৰিব পাৰিব সকলো ইনফৰ্মেশ্যনৰ লগতে আজিৰ এই ভিডিঅ'টো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকলৈ সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি এই চেনেল প্ৰথমবাৰ আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ'টো এটা লাইক কৰিব আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিলে বেল আইকনটো প্ৰেছ কৰিব। প্ৰথমে আপোনালোকৰ মোবাইলৰ প্লে ষ্ট'ৰটো আপোনালোকে অপেন কৰিব, অপেন কৰি তাৰ চাৰ্চ বাৰ চাৰ্চ কৰিব, মই লিখাৰ দৰে আপোনালোকে এইদৰে উপলব্ধ এপছ বুলি চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ লগে লগে আপোনালোকে চাব পাৰে এইখন এপছ আহিব, এইখন এপছ আপোনালোকে ডাউনলোড কৰিব, মই ডাউনলোড কৰি লৈছোঁ সেইবাবে মই অপেন কৰিলোঁ, আপোনালোকে ডাউনলোড কৰি ল'ব। অপেন কৰাৰ লগে লগে আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ চাব পাব, তাৰপিছত আপোনালোকে অলপ সময় ৱেইট কৰিব, তাৰপিছত আপোনালোকে এনেকুৱা এটা ইণ্টাৰফেচ আহিব। ইয়াৰ পৰা আপোনালোকে প্ৰথমে আপোনাৰ মোবাইল নম্বৰটো দিব, তাৰপিছত আপোনাৰ নামটো দিব, তাৰপিছত আপোনালোকে ইয়াত এটা বক্স আহিব, এই বক্সত আপোনাৰ ষ্ট্ৰীমটো কি হয় আৰ্টছ কমাৰ্চ যি হয় সেইটো দি ৰেজিষ্ট্ৰেশ্যন অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপোনালোকে এনেকুৱা ইণ্টাৰফেচ আহিব, তাৰপিছত আপোনাৰ ৰোল নম্বৰ ৰোল কোডটো আপুনি ইয়াত দি দিব, নাম্বাৰটো ইয়াত দি এই কেপচাত আপোনালোকে এই বক্সত গৈ গেট ৰিজাল্ট অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনাৰ ৰিজাল্টখন আপোনাৰ এইদৰে আহি যাব। আপোনালোকে এনেকৈ ৰিজাল্টখন চেক কৰিব পাৰিব। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে, যদি বুজি পোৱাত কিবা প্ৰব্লেম হয় নিশ্চয় কমেণ্ট কৰিব আৰু যোনদিনা ৰিজাল্ট দিব সেইদিনা মই আপোনালোকৰ কাৰণে এটা ভিডিঅ' বনাই আপলোড কৰি দিম, সেইবাবে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো যদি এতিয়া লাইক কৰে এটা লাইক কৰি দিব আৰু আপোনালোকৰ বন্ধু বান্ধৱ সকলোলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব।